হেল্ল'। পুনৰবাৰ তোমালোকক ৱেলকাম দিছোঁ আমাৰ এই প্লেটফৰ্ম এডুকেট চামলৈ। এইটো ভিডিঅ'ত তোমালোকৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে নিউ ইয়াৰ এণ্ড আই উইচ ইউ হেপী নিউ ইয়াৰ টু অল অফ ইউ টু অল দ্য ষ্টুডেণ্টছ অফ ক্লাছ 12 ছায়েন্স বৰ্ড আছামৰ পৰা যোন আছা তো ASSEB বৰ্ডৰ কাৰণে এইটো ভিডিঅ' দিছ ভিডিঅ' ইজ ইকুৱেল টু চোৱা নিউ ইয়াৰ গিফ্ট ফৰ অল ক্লাছ 12 ছায়েন্স ষ্টুডেণ্টছ। এইটো ভিডিঅ'ত কি হ'ব চাই যোৱা। नया साल है नया जोश है नया नई तपस्या है और नया अनुभव लेना है क्योंकि तुम लोग का कोर्स आ रहा है मतलब फाइनल आ रहा है 11 फेब से तो उसके आगे जो कि बैक बेंचर्स हमारे दोस्त लोग हैं और जो जो रिवीजन करना चाहते हैं उन लोगों के लिए एक स्पेशल वीडियो होने वाला है तो লাষ্টলৈকে ভিডিঅ'টো চোৱা ঠিক আছে কমপ্লিট ক্লাছ 12 সায়েন্স সিলেবাস ইন 30 ডেজ আৰু এতিয়া ইয়াতকৈ আৰু দেৰি যদি কৰা সময় নাই আৰু তোমালোকে যদি ভাল কিবা এটা কৰিম বুলি ভাবিছা এই নতুন বছৰত ইয়াতকৈ ভাল বস্তু একো নাই এইটো ভিডিঅ'ত তোমালোকে পাবা টাইম টেবল পাবা আৰু পাৰফেক্ট প্লেন প্লাছ চ'ৰ্চ পাবা ঠিক আছে চোৱা 30 ডেজটো আমি 1 জানুৱাৰীৰ পৰা 3 ফেব্ৰুৱাৰীলৈকে ধৰিছো মাজত 5 দিন বাফাৰ ধৰিছো কিহৰ বাফাৰ ধৰিছো তিনিদিনটো তোমালোকৰ প্ৰেক্টিকেল এক্সাম হ'ব 27 28 29 এজ এক্সপেক্টেড মই এক্সপেক্ট কৰিছো কাৰণ 27 পৰা তোমালোকৰ আৰম্ভ হোৱা কথা আছে বাট যিকোনো 3 দিন হ'ব আৰু সেইকাৰণে মই সেই 3 দিনটো তোমালোকৰ প্ৰেক্টিকেল এক্সাম কাৰণে থৈ দিলো আৰু দুদিন মাঘ বিহুৰ কাৰণে থৈ দিছো বাট তোমালোকৰ যিহেতু অৱস্থা তোমালোকে জাষ্ট এতিয়া আৰম্ভ কৰিম বুলি ভাবিছা চ' দেন তোমালোকে এই মাঘ বিহু কেইটাও হাফ ডে এনজয় কৰিবা হাফ ডে পঢ়াতে ইউটিলাইজ কৰিবা ঠিক আছে নেক্সট ওৱান কমপ্লিট প্লেন প্লাছ চ'ৰ্চ ক'ৰ পৰা পাবা এইকেইটা ভিডিঅ' মই জাষ্ট অলপ দিন আগত চোৱা এইটো 6 দিন আগত দিছো এইটো 3 দিন আগত দিছো এইটো 4 দিন আগত দিছো এইটো 3 দিন আগত দিছো তো এইকেইটা প্লেন চাই ল'বা ক্লাছ 12 ফিজিক্স ইন 30 ডেজ ক্লাছ 12 মেথছ ইন 30 ডেজ ক্লাছ 12 কেমেষ্ট্ৰি ইন 30 ডেজ তাৰপিছত ক্লাছ 12 বায়'লজি ইন 30 ডেজ আৰু যাৰ মেইন চাবজেক্ট পি চি বি আৰু যাৰ মেইন পি চি এম অকল সেইকেইটা ফ'ল' কৰিবা হা তোমালোকে আকৌ গোটেই চাৰিটা কিবা ফ'ল' যদি কৰিব যোৱা তোমালোকৰ চিলেবাছে শেষ নহ'ব তোমালোকৰ এনেই ষ্ট্ৰেছে আহিব ঠিক আছে ফ'ৰ্থ চাবজেক্টটো ফ'ৰ্থে বনাই দিয়া এতিয়া কাৰণে চোৱা টাইম টেবল চোৱা কেনেকৈ আমি ফ'ল' কৰিম 3 to 4 hours আমি মেইন চাবজেক্ট যেনেকৈ ফিজিক্স ইয়াত দিবা কেমেষ্ট্ৰি ইয়াত দিবা বায়' ইয়াত দিবা তেনেকৈ চাবজেক্ট তোমালোকৰ ইচ্ছামতে দি দিবা তাৰপিছত 2 ঘণ্টা দিয়া ইংলিছ আৰু এমআইল অল্টাৰনেট ডেজত পঢ়িবা যেনেকৈ ছানডে তাৰপিছত তোমাৰ টিউজডে আৰু থাৰ্ছডে তোমালোকে ইংলিছ পঢ়িলা তাৰপিছত তাৰ নেক্সট ডে এমআইল পঢ়িবা নহ'লে ছানডে মনডে টিউজডে তোমালোকে কি কৰিবা ইংলিছ পঢ়িবা তাৰপিছত ৱেডনেছডে থাৰ্ছডে ফ্ৰাইডে তেনেকৈ তোমালোকে এমআইল পঢ়িবা ইয়াতো 3 দিন কৰি ভাগ কৰিবা ইয়াতো অল্টাৰনেট ডেজত পঢ়িবা ঠিক আছে 1 hour তুমি ফ'ৰ্থ ছাবজেক্টক দিবা আৰু 1 hour ৰিভিজন দিবা ছাবজেক্ট 1 ছাবজেক্ট 2 ছাবজেক্ট 3 ফটাফট 20 মিনিটছত গোটেই দিনটো যি পঢ়িলা সেইটো ফটাফট আৰু একবাৰ ৰিকেপ লৈ ল'বা নেক্সট চোৱা জান লগা দেনা হোগা গাইছ জান লগা দেনা হোগা 13 to 16 hour তোমালোকে ডেইলি ষ্টাডি কৰিব লাগিব আৰু ৰিলিজিয়াছ ষ্টাডি তোমালোকে যদি একদম ভালকে একদম মন দি একদম চিনচিয়াৰ হৈ যদি পঢ়া তেনে তোমালোকে মাৰ্কছ আনিব পাৰিবা এক্সামত ইভেন গুড মাৰ্কছ আনিব পাৰিবা ঠিক আছে আৰু 5 ঘণ্টা শ্লিপ ইজ এনাফ এইটো সময়ত কাৰণ তোমালোকে জানে তোমালোকে এতিয়ালৈকে পঢ়াই নাই যদি মেক্সিমাম পঢ়িব আছে দেন 5 hours sleep is enough ইনফেক্ট আই প্ৰিফাৰ 6 hours sleep বাট তোমালোকৰ যিটো অৱস্থা দেখিছো তোমালোকে 5 hour পোৱা আৰু তাৰপিছত তোমালোকে যিমান পাৰা পঢ়া নেক্সট চোৱা এটা এক্সাম্পল দি দিছো তোমাৰ কাৰণে ঠিক আছে 5 AM তোমালোকে উঠিবা তাৰপিছত 5:30 to 8:30 3 ঘণ্টা টাফ চাবজেক্ট ল'বা যেনেকা মোৰ কাৰণে ফিজিক্স হয় তেনেকা 9:30 to 12:30 তোমালোকে ই চাবজেক্ট ল'বা যিটো বায়' হয় তাৰপিছত 1 PM to 4 PM তোমালোকে মিডিয়াম চাবজেক্ট ল'বা যিটো কেমেষ্ট্ৰি হয় মোৰ কাৰণে হা এইকেইটা তোমালোকে ইয়াৰ নিজৰ মতে বহাই ল'বা চাবজেক্ট কেইটা নেক্সট চোৱা চ' 5 to 7 ইংলিছ বা এমআইল পঢ়িবা আৰু 8 to 10 ৰিভিজন অফ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি আৰু ফিজিক্স কেমেষ্ট্ৰি মেথছ তোমালোকে যি পাবা তাৰপিছত 10:30 to 12 PM ফ'ৰ্থ চাবজেক্ট তোমালোকে দেখিছা চাগে মই যোনটো টাইম টেবল দিছিলো ইয়াত 1 ঘণ্টা ফ'ৰ্থ চাবজেক্ট দিছো 1 ঘণ্টা ৰিভিজন দিছো কিন্তু মই ইয়াত তোমালোকৰ 2 ঘণ্টা বা 1.5 ঘণ্টা দিছো তো এইকেইটা তোমালোকে এডজাষ্ট কৰিব পাৰা যোনদিনা তোমালোকৰ 4 ঘণ্টা পঢ়িব থাকিব মেইন চাবজেক্ট কেইটা তেনে তুমি এইটো 1 ঘণ্টা কৰি পেলাবা আৰু যোনদিনা তোমালোকৰ 3 ঘণ্টাতে হৈ যাব সেইদিনাখন তুমি 2 ঘণ্টা পঢ়িবা তেনেকুৱা টাইপত পঢ়িবা আৰু ফ'ৰ্থ চাবজেক্টটো কেনেকৈ মেইনটেইন কৰিব লাগে এইটো 3 সপ্তাহ আগত মই দিছিলো 60 ভিউজ আছে মাত্ৰ এই 7 মিনিটৰ ভিডিঅ'টো ভালকে চাই ল'বা ঠিক আছে নেক্সট ওৱান ফৰ দ'জ ষ্টুডেণ্ট জাষ্ট ওৱান ৰিভিজন থ্ৰু লেকচাৰ্ছ তোমালোকৰ জাষ্ট ৰিভিজন লাগে ডিটেইলত নালাগে এইকেইটা মই যিটো প্লেন দিলোঁ এতিয়া ডিটেইলত দিলোঁ আৰু যাৰ কাৰণে ৰিভিজন লাগে তাৰ তোমালোকৰ কাৰণে ৰিভিজন প্লেলিষ্টটো এই ডেছক্ৰিপশ্যনত দিয়া হৈছে গোটেই ৰিভিজনৰ প্লেলিষ্ট কেইটা ফিজিক্সৰ কাৰণে কেমেষ্ট্ৰিৰ কাৰণে বায়'লজিৰ কাৰণে আৰু মেথছৰ কাৰণে ৰিভিজন প্লেলিষ্ট নাই কাৰণ ইমান সৰু ভিডিঅ'ছ তোমালোকৰ চাই লাভো নাই আৰু যদি তোমালোকে জাষ্ট ফৰ্মুলা ৰিভাইজ কৰা তোমাৰ সেইটোৱে তোমালোকৰ ৰিভিজন হৈ যাব ঠিক আছে নেক্সট ওৱান ভিডিঅ'টো লাইক কৰি দিবা শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰিবা যোনে চাইছা এণ্ড থেংক ইউ এগেইন হেপী নিউ ইয়াৰ আৰু যদি এনি প্ৰব্লেম যদি আহে কিবা তোমালোকে প্ৰব্লেম আছে ডাউট আছে তোমালোকে কমেণ্টত সুধি ল'বা ইমানে কৈ সামৰিছোঁ থেংক ইউ নমস্কাৰ